বাপ হন্তে পুত্র পুত্র হন্তে নাতি হয় অন্য অন্যে সংযোগত সৃষ্টি প্রবর্তয় ৰতি সুখে ভাগাত সংগমে পুত্ৰ হয় শিশু যুৱা বুঢ়া হৈয়া পাছত মৰয় অতি অল্প কালে মতে অধিব্যাধি হৈ এহি মতে সংসাৰৰ ঈশ্বৰ পাইলা কৰি ব্যক্তিক্ষণে অগ্নি লাগে দগ্ধ হুৱে বন অংকুৰ কাজ তাক হজে হেন তকে বেদ কৰ্ম নমাবে ঈশ্বৰ লোক পৰম্পৰা কৰ্ম কৰ মাতৰ হে ৰাম ঈশ্বৰক নমানয় যিটো মন্দমতি বেদ শাস্ত্ৰ নজানিয়া যায় ধুগতি প্ৰাণী গহিংসয় ঘোৰ উগ্ৰ কৰ্ম কৰি আপোনাৰ প্ৰীতি হয় বিষ্ণুদৰ ভৰি দম্ভ দৰ্প হিংসা পৰ নিন্দা অভিমান ক্ৰোধ পাৰুষ্যদে হয়ে হিহে কৰ্ম কৰে শ্ৰদ্ধা নাই লোকক দেখায় যেন মতে আনে আপোনাক প্ৰসংশয় হে ৰাম ৰাখুৱালে যেহেননীম বিত গীত গায় আভ্যাক্য কৰোতি যেন মহাতৃপ্তি পায় সেই মতে সিংহে অধৰ্ম কৰ্মত মই জ্ঞানী শ্ৰেষ্ঠ যেন মানৱ আসুরি স্বভাবে থাকি মুতন হে জ্ঞান মূর কথা শুনি যেন ভাবে তার কান ঈশ্বৰৰ কর্ম কথা যদি শুনে কানে হাতে বাতে নিন্দা করি দুর্জনে মই হরি ভক্তি ভক্ত বলি লোকক ভালয়
তাতে সংসাৰত পৰি উপজয় মনে এই শুনি অসন্তোষ কৰ তই অৰ্জুন আমাৰ তৰা চৰ কৃষ্ণ যত কহাগুণ অৰ্জুনৰ মন কল খিয়া জনাৰ নৰ আশা খিয়া প্ৰিয় বুলি বুলিয়া বচন কৃষ্ণে বোলে ধনঞ্জয় নকৰিবা ভয় দৈবিক সম্পদ দত তোমাক আশ্ৰয় কৰ্ম কহু আখুৰি স্বভাৱে আছে যাৰ পণ্ডিত বিনয় সূৰ্য শাস্ত্ৰৰ সংস্কাৰ পৰ প্ৰাণ মাৰি পুষে পুত্ৰ ভাজা ভাই সংসাৰত ক্ষয় হেতু জনম হৈ মনত চিন্তিত যেন মতে পাওঁ ধন ৰাত্ৰি দিনে হাতুল ব্যাকুল কৰে মন কিছু ধন কৰিলে ক অসত্য নাই যত হুৱে মানে আৰু তৃষ্ণা বাঢ়ি যায় আগে বোলে কিছু লোকে হব বিপত্তি তাকে পাই হব খোজে ৰাজ্যৰ নিপতি ৰাজ্যপদ পাইলে বাঢ়ে অহংকাৰ মদ মদ গৰ্ভে থাকে পাছে খোজে ইন্দ্ৰপদ পালে ব্ৰহ্ম পদ বাঞ্ছা কৰে দুষ্টৰ কৰ্ম কোনে কৰিবা কপাৰে ধনচৰ্যৰ হেতু ক্ষুদ দেৱ পূজে অল্প বলি দিয়া বহু বিভূতিক খোজে বিভূতি বিস্তৰ হব কৰণেশ পাষণ্ড গুৰুৰ স্থানে উপদেশ এৰাম কুমন্ত্ৰক লগা তাতে কৰ বিশ্বাস কিঞ্চিত হেচিত সমুলংসে হুৱে নাশ অৰ্থৰ নিমিত্তে কৰ্ম কৰ অবিষ্কাৰ সুখৰ নাহিকে লেখ দুখ মাত্ৰ সাৰ প্ৰগলভে পুৰ শাস্ত্ৰ জানো অনুষ্ঠান মুত পৰে পূজা বিধি নজানয় মদ্য মাংস ৰুধিবে জয় দেৱতাক তাক খাই কীট মানে আপোনাক